মানুহে মানুহ গোটেই প্লেটফৰ্মত। তো বন্ধুসকল, আজি মই পশ্চিমবংগ হাওৰা ষ্টেচনত আছোঁ। তো ইয়াৰ হাওৰা ষ্টেচনৰ মহল হয়। তো মই আজি এইবিলাক চাওক, সেইবিলাক হাওৰা ষ্টেচনত সেইবিলাক গাড়ী। তো ইয়াৰ পৰা আপোনালোকে ক'ৰবাত ক'ৰবাত যাবলগীয়া হ'লে ইয়াৰ পৰা গাড়ী বুকিং কৰি আপোনালোকে যাব পাৰিব। খুব ধুনীয়া ইয়াতে সুবিধা আছে। তো আজি মই আপোনালোকক ট্ৰেভেলিং ভিডিঅ'টো দেখুৱাই আছোঁ। বৰ্তমান মই ইয়াত ট্ৰেইনত উঠিছোঁ। চাওক ইয়াত কিমান মানুহক ফি। বৰ্তমান আজি মই হাওৰা ষ্টেচনৰ পৰা পশ্চিমবংগ চিত্তৰঞ্জন নামৰ এটা ঠাইলৈ যাব ওলাইছোঁ। তো চাই থাকিব আপোনালোকে। আৰু ট্ৰেইনত সেনেকৈ চেইন লগোৱা হয় বেগৰ। তো বেগৰ চেইন কেনেকৈ লগোৱা হয়, চিলনি কেনেকৈ মাৰে, মই এটা সৰু অলপ এটা ক্লিপ দেখুৱাইছোঁ আপোনালোকক। हमारे पास ही बैठा है अंधा दादा, सो रहा है अभी आराम से। कोई कृपा करके इसको 1 रुपया 2 रुपया भगवान के नाम दे के जाओ। हाँ, ये भी इसको भी दे के जाओ, ये जिंदा है, अभी मरा नहीं। ट्रेन में उठिल কিন্তু আমি সিট টিপ পোৱা নাই, সেইকাৰণে আমি কি কৰিছোঁ, আৰু তলতে বহি দিছোঁ। বহুত কষ্টত আজি আমি ট্ৰেভেলিং কৰি আছোঁ। বন্ধুসকল, গানা গাওঁ, গানা গাওঁ। আৰু ইফালে আহি আছে হিজিৰাবিলাক। আমি প্ৰকৃততে হিজিৰা বুলি ক'ব নালাগে, কাৰণ তেওঁলোকৰ মানুহে হয়। পেটৰ ভাতৰ কাৰণে তেওঁলোকে এনেদৰে কৰিবলগীয়া হয়। ট্ৰেইনত জালমৰি লৈছোঁ আমি। এয়া হেল্ল' গ্ৰুপ না, পইচা লেনে দেউ, পইচা দে দেউ। জালমৰি খাম এতিয়া, বন্ধুবল বটন ওপৰতে নাৰিকলৰ পেষ্ট দিছে। আৰু এইবিলাক আছে মুড়ি, চানা, কিবা কিবি পিঁয়াজ চিয়াজ, জলকীয়া তলকীয়া। বহুত কাষ্টমাৰ লাগি গৈছে একদম। আমাৰ ল'ৰাই জালমি খাই আছে। বাহ, কি কামুকি মাৰিছে। আধা খাৰে আধা গিগ ये सब्जी है, पूरी सब्जी है, पानी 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 ট্ৰেইনত আমি ভাতৰ পেকিং এটা ললোঁ, তো দেখুৱাইছোঁ আপোনালোকক। তো ইয়াৰ দিছে ওপৰত এখন চামুচ, আৰু দেখুৱাইছোঁ ভাতটো। মাছ ভাত আছে, তোৰ লগত আছে এটা আচা, আৰু দালি চালি চব একে লগতে আছে। তো 80 টকাত আপোনালোকে পাব এনেকুৱা
মাছ ভাত ট্ৰেইনত তো ইমানো বেয়া নহয় আৰু তো ইফালে কণী ভাত খাই আছে দুটা ডবল কণী দিয়ে তো ট্ৰেইনত আহিবলৈ হ'লে বহু কষ্ট সহিব পৰা এটা গুণ লাগিব তো আজি আমি বহুত ঘূৰিলোঁ তামাম কষ্ট হৈ গৈছে ট্ৰেইনত কেনেকৈ মিছল বনায় দেখুৱাইছোঁ আপোনালোকক তো এনেকৈ কাগজত ধুনীয়াকৈ দিব হৈ গ'ল ইফালে আহি গ'ল গৰম চাই গৰম চাই চম্পাপুৰী চাহী লম্বা হবে